Hello students, welcome to Pragyan YouTube channel. Ajir video tumalke requested chapter etar opor moi important questions kini upload korim. So that is Nelson Mandela, this long walk to freedom. ঠিক আছে বহুত ডিফিকাল্ট চেপ্টাৰ বুলি ভবা হয় ইংলিছ চেপ্টাৰৰ পৰা সাবজেক্টৰ সো কোৱেশ্চনছখিনি তোমালোকে কপি এখন লৈ পিন তাত লিখি ল'বা বিকজ ইয়াৰ পিডিএফ আপলোড কৰা নহ'ব ঠিক আছে বিকজ হোৱাটছআপ চেনেল পিডিএফ আপলোড কৰিব নোৱাৰে আৰু কেইটামান কোৱেশ্চনছে তোমালোকে আৰামছে কপি এখনত লিখি ল'লে তোমালোকে নিজলৈ সুবিধা হ'ব পিছত ঠিক আছে বিকজ আমি প্ৰায় মোবাইল ইউজ নকৰোঁ এক্সামৰ টাইমত আমি বিশেষকৈ কপিত লিখি ল'লে মানে বেছি ভাল হয় ঠিক আছে চ' ফাৰ্ষ্ট কুৱেশ্চনকেইটা হৈ গ'ল নেলছন মেণ্ডেলা স্পিক্স অফ টুইন এপ্লিকেশ্যন টুইন এপ্লিকেশ্যনটো যে একদম মাৰ্ক কৰা আৰু টুইন এপ্লিকেশ্যন কৰি পায় ঠিক আছে চ' নেলছন মেণ্ডেলা এইটো চোৱা আৰু এটা কথা এই কুৱেশ্যনছখিনি অকল ফাৰ্ষ্ট ইউনিট টেষ্টৰ কাৰণে নহয় একদম HSLC-লৈকে কামত দিব ঠিক আছে চ' ভালকৈ একেবাৰে লিখিয়ে থৈ দিবা লিখি লোৱা নেলছন মেণ্ডেলা স্পিক্স অফ টুইন এপ্লিকেশ্যনছ আৰু ইলুচিডেট কৰিবলৈ কৈছে নেক্সট কুৱেশ্যন ইজ ডেছক্ৰাইব মেণ্ডেলাছ এক্সপিৰিয়েঞ্চ অফ লাভ এণ্ড হিউমেনিটি ইয়াৰ পৰাই কমন আহিব চাই থাকা তোমালোকে ঠিক আছে যদি মানে বহুত বেছি টাফ আৰু ভিতৰুৱা কুৱেশ্যন নাকাটো বুলি ভাবে ঠিক আছে বাকী অলম'ষ্ট লাষ্ট 2 yearsৰ পৰা এইখিনি আহি আছে চ' চাবা ভালকৈ ডেছক্ৰাইব মেণ্ডেলাছ এক্সপিৰিয়েঞ্চ অফ লাভ এণ্ড হিউমেনিটি দুটা হৈ গ'ল 3 নম্বৰ হৈ গ'ল তোমাৰ আজি 30টা কুৱেশ্যন আছে ঠিক আছে মই হিচাপ কৰি থৈছিলোঁ 30টা কুৱেশ্যন আছে ইয়াত লিখি দিওঁ অ'কে 30টা কুৱেশ্যনছ So, describe Mandela's experience of love and humanity. Then, third question is state the two national anthems sung on the day of inauguration ceremony. Why were they sung? Kele anthem to goa hoisile aru hinnahon duta jitu national anthem gaisile ki asile thik ase question number 4 is why was the 10th of May 1994 a red letter day in the history of South Africa thik ase South Africa এই দিনটোত মানে red letter day কেলে কোৱা হয় Next question number 5 is what happened in South Africa when a man of Mandela's color attempted to live as a human being? Acha, thik ase likhi lua. Question number 6 is according to Mandela between love and hate which comes more naturally to the human heart? Okay. Question number 7 to likha how did Mandela's understanding of freedom change with age and experience? এজ আৰু এক্সপিৰিয়েঞ্চৰ লগত মেণ্ডেলাৰ আণ্ডাৰষ্টেণ্ডিং মানে ফ্ৰীডমৰ প্ৰতি যিটো আণ্ডাৰষ্টেণ্ডিং আছিলে সৰুতে বেলেগ এটা আছিলেতো ফ্ৰীডম মানে কিন্তু ডাঙৰ হোৱাৰ লগে লগে ফ্ৰীডম মানে কি মেণ্ডেলাৰ মতে মানে সেই ভিউটো ক'বলৈ গৈছে কুৱেশ্যন নম্বৰ 8 আছে হোৱাট চেঞ্জ নেলছন মেণ্ডেলা এজ এ য়ং মেন ইনটু এ বল্ড ওৱান এনেকুৱা কোনটো ইনচিডেণ্ট বা কিহৰ কাৰণে মানে ইমান চেঞ্জ হ'বলগীয়া হ'ল ঠিক আছে হোৱাট মিছন উড মেণ্ডেলা লাইক টু এচিভ ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা এণ্ড হাৰ পিপল অন ছিকিউৰিং পলিটিকেল ইমানচিপেশ্যন ভালকৈ চাবা দেই ৱৰ্ডটো ইয়াৰ মিনিঙো আহি যায় কেতিয়াবা হোৱাট একৰ্ডিং টু মেণ্ডেলা কম্পেলড হিম টু জইন দ্য আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ কেলৈ জইন কৰিছিলে কুৱেশ্যন নম্বৰ 11 হোৱাট ডু কাৰেজ এণ্ড ব্ৰেভ মেন মিন টু মেণ্ডেলা কাৰেজ আৰু ব্ৰেভ মেনৰ মিনিংটো কি মানে মেণ্ডেলা মতে হোৱাট ডাজ মেণ্ডেলা মিন বাই দ্য অপ্ৰেছাৰ মাষ্ট বি লিবাৰেটেড জাষ্ট চিয়ৰলি এজ দ্য অপ্ৰেছড চাবা এই ষ্টেটমেণ্টৰ মিনিংটো সুধিছে কুৱেশ্যন নম্বৰ 13 হাউ ডিড মেণ্ডেলাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ ঠিক আছে ফ্ৰীডমৰ কাৰণে মানে ইমানে তাৰ ভোকটো আহি গ'ল তাৰ বডিত তাৰ লাইফে চেঞ্জ হৈ গ'ল সেইটো তাৰ ওপৰত লিখিব লাগিব হোৱাট ইজ দ্য ড্ৰিম অফ নেলছন মেণ্ডেলা ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা ঠিক আছে চাউথ আফ্ৰিকাৰ ফিউচাৰটোৰ কাৰণে কি ড্ৰিম আছিলে তাৰ তেওঁৰ হোৱাট টুইন অব্লিগেশ্যন ডাজ মেণ্ডেলা মেনশ্যন সেইটো আগৰ কুৱেশ্যনটোৱে ৰিপিট হৈছিলে ঠিক আছে সেইটো আৰু এবাৰ লৈ লৈছোঁ যাতে চোৱা তোমালোকে কিমান ইম্পৰ্টেণ্ট এইটো ডিড মেণ্ডেলা ফুলফিল হিজ টুইন অব্লিগেশ্যন ইয়াৰ লগত খালি এইটো মিলাই দিছে ঠিক আছে লগতে টুইন অব্লিগেশ্যনটো মেণ্ডেলাই পাৰিছিলে নে নাই পৰা ঠিক আছে জাষ্টিফাই ইয়ৰ আনচাৰ আচ্ছা ইয়াত মই আৰু এটা কথা কৈ দিওঁ তোমালোকে প্ৰজ্ঞান স্মাৰ্ট কুৱেশ্যন বেংক প্লে ষ্ট'ৰত ছাৰ্চ কৰিবা তাৰপিছতে এপটো খোলাৰ পিছত MCQ ছেকশ্যন এটা পাবা ঠিক আছে এইকেইটাতো মই তোমালোকক ছাবজেক্টিভ কুৱেশ্যনখিনিহে দিছোঁ হয় নাই তো MCQ কুৱেশ্যনছখিনি সেই এপটোৰ ভিতৰত MCQ পাৰ্টটোৰ ভিতৰত একদম গোটেইখিনি আছে মানে অলম'ষ্ট 100+ কুৱেশ্যনছ আছে MCQ সেইকেইটা যদি কৰি যোৱা মানে তোমালোকৰ ইউনিট টেষ্ট একদম এটা কুৱেশ্যনো মিছ নহয় মই একদম ফৰ চিয়'ৰ কৈছোঁ মানে এটা কুৱেশ্যনো এনেকুৱা নাথাকে যোনটো মানে তাত নাহিব মানে ঠিক আছে সেই 100টা কুৱেশ্যন যদি তোমালোকে কৰি লোৱা এই মেণ্ডেলা চেপ্টাৰটোৰ পৰা এটা কুৱেশ্যনো যোনটো মিছ হ'ব মানে ঠিক আছে সেইটো চাই ল'বা আৰু ছাবজেক্টিভৰ কুৱেশ্যনছখিনি মই দিছোঁ ইয়াত চ' এইবাৰ ফাৰ্ষ্ট ইউনিট টেষ্টত তোমালোকৰ মুঠতে ফুল মাৰ্কছ আহিব লাগিব ঠিক আছে অ'কে কুৱেশ্যন নম্বৰ মানে এইকেইটাটো চাবাই তাৰ ওপৰত পঢ়িবা মই এইটো কোৱা নাই যে অকল এইকেইটা চাই যাবা ঠিক আছে সেইটো তোমালোকে হেৰি নকৰিবা অকল কমনৰ চক্কৰত নপৰিবা বাট হ'লেও হেল্প কৰে প্ৰায়ৰিটি এটা ছেট কৰিবলৈ হেল্প কৰে যে এইখিনি কুৱেশ্যনছ মই প্ৰথমত মানে ভালকৈ চাই ল'ম বা মই পঢ়াৰ পিছত এইখিনি কুৱেশ্যন পাৰিছোঁ নে নাই পৰা নিজকে চেক এটা কৰিব পৰা কুৱেশ্যন নম্বৰ 16 হাউ ডাজ মেণ্ডেলা ডেছক্ৰাইব দ্য ছিষ্টেম অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি ইন দ্য ফাৰ্ষ্ট ডিকেড এণ্ড ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century Question number 17 could everyone fulfill the obligation? Parisile na personal or social in South Africa? Give a reason.
Question number 18, why were two national anthems of South Africa sung on? Here, আগৰ questionটো এবাৰ repeat হৈছে. Question number 19, what made Mandela hungry for freedom? আগৰ question হয় today. তাৰ ভুক এটা আহি গৈছে ফ্ৰীডম পাব লাগে কোনটো ইনচিডেণ্টে মানে সেইটো কৰিছিলে মানে সেইটো আছে আগৰখিনি আকৌ ৰিপিট হৈছে দেখিছানে হোৱাট হেপেণ্ড ইন চাউথ আফ্ৰিকা ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century চাবা 20th century ফাৰ্ষ্ট ডিকেডত কি হৈছিলে মানে প্ৰথম হেৰিকেইটাত হোৱাট আৰ মেণ্ডেলাছ অবজাৰ্ভেশ্যন ৰিগাৰ্ডিং কাৰেজ আৰু ব্ৰেভ মেনৰ ওপৰত আগৰ কুৱেশ্যন এটা আছিলে নে এবাৰ অকল কাৰেজৰ ওপৰত দিছে দেখিছা নহয় মেণ্ডেলা ছেইড আই ৱাজ নট বৰ্ণ উইথ এ হাংগাৰ টু বি ফ্ৰী মোৰ মানে ফ্ৰীডম যে পাব লাগিব বুলি মোৰ কোনো তেনেকুৱা হাংগাৰ নাছিলে মানে হাউ উড ইউ এক্সপ্লেইন দিছ লাইন এজ নেৰেটেড ইন দ্য প্ৰ'জ পিচ তো মানে প্ৰ'জ পিচৰ পাৰ্চপেক্টিভত তোমালোকক সুধিছে আৰু বস্তুটো আনচাৰবিলাক মুঠতে নিজে লিখিবা ঠিক আছে মই কুৱেশ্যনবিলাক দি দিছোঁ Question number 23 হৈছে how did the South African Defence Force demonstrate their loyalty to the newborn democracy of South Africa on the day of the inauguration? Question number 24 হ'ল which does Mandela think is natural to love or to hate? Love or hate ভিতৰত কোনটো বেছি natural সুধিছে why does Nelson Mandela say that both the oppressor and the oppressed are robbed of their humanity? বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো মানে আগত অহা নাছিলে এতিয়া নতুন কুৱেশ্যন হয় এইটো চ' এইটো বহুত ইম্পৰ্টেণ্ট চাই ল'বা মেণ্ডেলা ফিলছ দেট কাৰেজ ইজ ট্ৰায়াম্ফ অভাৰ ফিয়াৰ ট্ৰায়াম্ফৰ মিনিঙো চাই ল'বা দেই লগতে মেণ্ডেলা ফিলছ দেট কাৰেজ ইজ ট্ৰায়াম্ফ অভাৰ ফিয়াৰ হাউ উড ইউ ডিফাইন কাৰেজ ইন দিছ কণ্টেক্সট নেম নেলছন মেণ্ডেলা পলিটিকেল পাৰ্টি নেলছন মেণ্ডেলাৰ পলিটিকেল পাৰ্টিটোৰ কথা সুধিছে এণ্ড ইটছ পাৰফৰ্মেঞ্চ ইন দ্য ফাৰ্ষ্ট ডেম'ক্ৰেটিক ইলেকশ্যন হেল্ড ইন 1994 ইন চাউথ আফ্ৰিকা What does Mandela mean when he says he is simply the sum of all those African patriots who had gone before him? ঠিক আছে মৰিছিলে নহয় What pained Nelson Mandela on becoming the president of South Africa? Last question is how does Mandela contrast the systems of government in his country in the first decade? So first decade কথাটো বহুত সুধিছে দেখিছা নহয় first 20th century first decade কি হৈছিলে ভালকে নোটছটো বনাই ল'বা and in the final decade first decade আৰু final decade টো সুধিছে ঠিক আছে of the 20th century so that's it thank you very much